ইছৰৰ এক বৃহৎ সফলতা হৈছে চন্দ্ৰযান তিনি। গতিকে চন্দ্ৰযান তিনিয়ে যেতিয়া সফলতাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিলে, সেয়া সঁচাকৈয়ে বিশ্ববাসীৰ বাবে বা আমাৰ দেশবাসীৰ বাবে সেয়া সেই সময়ছোৱা আছিলে অতিকৈ এক এনেকুৱা ধৰণৰ সময় যি সময়ত প্ৰত্যেকৰ দৃষ্টি তাত নিবদ্ধ হৈ আছিলে আৰু আমাৰ বাবে দেশৰ বাবে এয়া এটা সকলোতকৈ গৌৰৱ কৰাৰ ক্ষণ আছিল। গতিকে সেই সময়ছোৱাত আনকি এই প্ৰসংগক্ৰমে আমি আন এটা কথাও ক'ব পাৰোঁ যে এতিয়া যিহেতু পাকিস্তানৰ এটা ভিডিঅ' ভাইৰেল হৈছে য'ত দুগৰাকীকৈ এংকাৰে, টিভি এংকাৰে তেওঁলোকে প্ৰশংসাৰে উপচাই পেলাইছে ভাৰতক প্ৰশংসাৰে উপচাই পেলাই তেওঁলোকে কৈছে যে য'ত ভাৰত গৈ চন্দ্ৰত পাইছেগৈ, চন্দ্ৰত উপস্থিত হৈছে, ত'ত পাকিস্তান ক'ত আছে। গতিকে এনেকুৱা এটা সাফল্য, এনেকুৱা এটা সফলতা য'ত প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁ বিদেশ ভ্ৰমণৰ পৰা আহি পোনে পোনে ইছৰোত উপস্থিত হৈছিলেগৈ আৰু সেই ইছৰোই এতিয়া লঞ্চ কৰিবলৈ ওলাইছে গগনযান। এই গগনযানত তেওঁলোকে মানুহ পঠিয়াবলৈ ইতিমধ্যে সাজু হৈছে। কিন্তু আপোনালোকে জানেনে, মানুহ পঠিওৱাৰ আগত, মানৱক পঠিওৱাৰ আগত, গগনযানত মানুহ পঠিওৱাৰ আগত ইছৰোই প্ৰস্তুত কৰি উলিয়াইছে এটা মহিলা ৰবট ব্যোমমিত্ৰ। এই মহিলা ৰবটটি ইতিমধ্যে সাজু হৈ আছে। এই মহিলা ৰবটটি 2020 চনতে সাজু কৰি তোলা হৈছে আৰু ইয়াৰ উদ্দেশ্য এটাই যে এই মহিলা ৰবটক প্ৰথমতে পঠোৱা হ'ব মহাকাশলৈ। গতিকে মহাকাশলৈ গৈ মহিলা ৰবটৰ কাম হ'ব, এই ব্যোমমিত্ৰৰ কাম হ'ব ইয়াৰ পাছৰ পৰ্যায়ত মানুহ পঠিওৱাৰ পৰাকৈ কিমান আচলতে সক্ষম হ'ব, ক'ত কিমান মানুহৰ ওপৰত প্ৰভাৱ পৰিব পাৰে তাৰ ওপৰত এটা পৰীক্ষা কৰিবৰ বাবে প্ৰথমতে ব্যোমমিত্ৰক পঠিওৱা হ'ব। গতিকে ব্যোমমিত্ৰ কিমান হাইটেক তাক লৈ নিশ্চয় প্ৰশ্ন উঠিব, কাৰণ মহাকাশলৈ পঠিওৱা হ'ব যিহেতু এই হাইটেক মহিলা ৰবটটি যাৰ নাম হৈছে ব্যোমমিত্ৰ। গতিকে কিমান হাইটেক হ'ব, কিমান টেকনিকেলি, কিমান উন্নত পৰ্যায়ৰ হ'ব তাকে লৈ নিশ্চয় প্ৰশ্ন থাকিব। গতিকে ইছৰোই ইতিমধ্যে যিহেতু সেয়া সম্পূৰ্ণৰূপে সাজু কৰি তুলিছে, ইছৰোই প্ৰস্তুতি ইতিমধ্যে কৰিছে, অহা বছৰলৈ যিহেতু এনেকুৱা এটা পৰিকল্পনা হাতত লৈছে ইছৰোই, ইতিমধ্যে গগনযানৰ কথা ঘোষণা কৰিছে ইছৰোই। গতিকে চন্দ্ৰযান তিনিৰ সফলতাৰ পিছত সমগ্ৰ আচলতে সমগ্ৰ দেশবাসীয়ে গৌৰৱ কৰাৰ সময়ছোৱাত এক প্ৰকাৰ আমি বিশ্ববাসীৰ কথাও কৈছোঁ, কাৰণ প্ৰত্যেকৰ দৃষ্টি যিহেতু নিবদ্ধ হৈ আছিলে সমগ্ৰ পৰিক্ৰমাটোৰ ওপৰত। গতিকে তাৰ মাজত আন এটা যিহেতু ইছৰোৰ ঘোষণা, সেয়া হৈছে 24 জানুৱাৰী 2020 চনতে এই ৰবটটো বনোৱা হৈছিলে যিটো ৰবটক প্ৰথমতে পঠোৱা হ'ব মহাকাশলৈ, ব্যোমমিত্ৰ, আৰু তাৰপিছত এই ব্যোমমিত্ৰই তাত গৈ পথ সুগম কৰিব মানুহৰ বাবে, মানুহৰ ওপৰত কি প্ৰভাৱ পৰিব পাৰে তাৰ ওপৰত নিৰীক্ষণ ৰখা হ'ব, সেইবাবে আগতীয়াকৈ পৰীক্ষণমূলকভাৱে এই ব্যোমমিত্ৰ নামৰ ৰবটটি পঠোৱা হ'ব। ব্যোমমিত্ৰ কি কৰিব, যিহেতু গগনযানৰ ক্লু মডিউলক পঢ়িব ব্যোমমিত্ৰই, জৰুৰী যিখিনি নিৰ্দেশনা সেয়া বুজিবলৈ চেষ্টা কৰিব ব্যোমমিত্ৰই, আৰু লগতে গ্ৰাউণ্ড ষ্টেচনত থকা যিসকল বৈজ্ঞানিক তেওঁলোকৰ সৈতে সংযোগ স্থাপন কৰিব ব্যোমমিত্ৰই, সেয়াই কৰিব যি পৰৱৰ্তী সময়ত মানুহ যেতিয়া তালৈ যাব সেই মানুহে কৰিব। গতিকে মহাকাশচাৰীসকলক পঠিওৱা হ'ব, কিন্তু মহাকাশচাৰীক পঠিওৱাৰ পূৰ্বে ব্যোমমিত্ৰক এইবাবে পঠিওৱা হ'ব, ক'ৰবাত নহয় ক'ৰবাত কিবা তেনেকুৱা ধৰণৰ খুঁটি নাটি ৰৈ যাব পাৰে নেকি, বা সম্পূৰ্ণৰূপে এতিয়া সকলোখিনি নিখুঁতভাৱে পৰিকল্পনা কৰাৰ পিছতহে তালৈ যিহেতু মহাকাশচাৰী অৰ্থাৎ মানুহ পঠিওৱা হ'ব মহাকাশলৈ। গতিকে তাৰ পূৰ্বে এনেধৰণে ব্যোমমিত্ৰক পঠোৱা হ'ব, ক'ৰবাত নহয় ক'ৰবাত কিবা প্ৰভাৱ পৰিব পাৰে নেকি বা কি হ'ব পাৰে তাৰ ওপৰত এটা পৰ্যবেক্ষণ কৰিবৰ বাবে এটা পৰীক্ষণমূলকভাৱে পঠোৱা হ'ব ব্যোমমিত্ৰক। আৰু ইতিমধ্যে আমি আৰু এটা খবৰ এইখিনিতে জনাই থওঁ যে প্ৰথমতে কোৱা হৈছিলে যে পৃথিৱীৰ প্ৰদক্ষিণ কৰিব 7 দিন লাগিব, কিন্তু 3 দিনতে এই প্ৰদক্ষিণ সমাপ্ত কৰাৰ কথা কোৱা হৈছে। পৃথিৱীৰ পৰা 400 কিলোমিটাৰ ওপৰত যিহেতু থকা লোৱাৰ আৰ্থ অৰ্বিটৰ প্ৰদক্ষিণ কৰিব এই গগনযানে, গগনযানৰ বাবে, গগনযানত মহাকাশচাৰী পঠিয়াবৰ বাবে এনেধৰণে সম্পূৰ্ণৰূপে সাজু হৈছে। প্ৰথমতে পুনৰ কৈছোঁ, এই ব্যোমমিত্ৰক পঠিওৱা হ'ব আৰু ব্যোমমিত্ৰই সেই পথ সুগম কৰিব যাতে মানুহ পঠিয়াব পৰা হয়, ক'তো যাতে কোনো ধৰণৰ ভুল নাথাকে, এই মিছন যাতে সম্পূৰ্ণৰূপে সফল হয়, চন্দ্ৰযান তিনিৰ দৰে যাতে সফল হয়, এই মিছন সফল হ'বৰ বাবে ক'তো খুঁত নৰখাৰ বাবে এনেধৰণে প্ৰথম পৰ্যায়ত এটা পৰীক্ষণমূলকভাৱে এই ব্যোমমিত্ৰক পঠোৱা হ'ব। যিধৰণে এটা ৰিপৰ্ট আহিছে, এটা খবৰ আহিছে, তাৰ মতে ভাৰতীয় বায়ুসেনাৰ যিসকল উপযুক্ত যিসকল পাইলট আছে তেওঁলোকক পঠিওৱাৰ এটা ব্যৱস্থা কৰা হ'ব বুলি কোৱা হৈছে, বা তাৰ বাবে এটা এক প্ৰকাৰ সাজু হৈছে বুলি কোৱা হৈছে। যিয়ে নহওক, গতিকে ইছৰোই এতিয়া সাজু হৈছে নতুন এটা মিছনৰ বাবে, এটা মিছন সফল হৈছে আৰু এনেকুৱা ধৰণে সফল হোৱা এটা মিছন এই যি চন্দ্ৰযান তিনি। গতিকে চন্দ্ৰযান তিনিৰ পিছত আৰু উৎসুকতা বাঢ়িছে, গতিকে আৰু আশাবোৰ বাঢ়ি গৈছে, গতিকে এইটোও যাতে সফল হওক, এই যিধৰণে গগনযানৰ যি পৰিকল্পনা কৰা হৈছে সেই মিছনো যাতে সফল হওক সেয়া সকলোৱে বিচাৰিছে আৰু নিশ্চিতভাৱে সমগ্ৰ বিশ্ববাসীয়ে বিচাৰিব। আৰু আমি পুনৰ এবাৰ কৈছোঁ, প্ৰথম পৰ্যায়ৰ বাবে সাজু হৈছে মহিলা ৰবট ব্যোমমিত্ৰ। ইয়াৰে সৈতে বিশেষ প্ৰতিবেদনৰ পৰা মই বাপৰে বিদায় লৈছোঁ। নমস্কাৰ।